কোকৰাঝাৰত এপছুৰ উদ্যোগত ৰংজালী বৈশাগু উৎসৱ উদযাপন। বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন বৈশাগু উৎসৱ। সমগ্ৰ ৰাজ্যতে উলহ মালহেৰে ৰঙালী বিহু পালন কৰি থকাৰ সময়তে কোকৰাঝাৰত এপছুৱে পালন কৰিলে বৈশাগু উৎসৱ। কোকৰাঝাৰ ক্ৰীড়া সন্থাৰ খেলপথাৰৰ দৃশ্য এয়া। বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত ৰংজালী বৈশাগু উৎসৱ পালনেৰে এনেদৰেই মুখৰিত হৈ উঠিল আকাশ বতাহ। এপছুৰ উদ্যোগত পালন কৰা বৈশাগু উৎসৱত অংশ লৈ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই ক'লে, বিহুৰ মাধ্যমেৰে জাতি জনগোষ্ঠীয়ে গঢ়িব লাগিব সাংস্কৃতিক সমন্বয়। সংস্কৃতি থাকিলেহে অস্তিত্ব থাকিব জাতি জনগোষ্ঠীসমূহৰ। ৰঙালী বিহু, আজি এই বিহুখন আমি সাংস্কৃতিক সমন্বয় গঢ়াৰ কাৰণে চেষ্টা কৰিব লাগিব। সাংস্কৃতিক সমন্বয় থাকিলেহে জাতি জনগোষ্ঠীৰ মাজত ঐক্যতা থাকে। বৈশাগু উৎসৱ পালন কৰি শান্তি সম্প্ৰীতিৰ কামনাৰে উৰুৱা হ'ল কপৌ চৰাই। এনেদৰেই জ্যেষ্ঠজনৰ চৰণ চুই আশীৰ্বাদ ল'লে কনিষ্ঠসকলে। আমি কোকৰাঝাৰ এই KDSA ফিল্ডত দিনজোৰা কাৰ্যসূচীৰে আমি উদযাপন কৰিছোঁ আৰু শান্তিৰ বাবে পাৰ চৰাই ৰচি আমাৰ বিসৰ্জনীটো হৈ গ'ল। আমি আমাৰ যিসকল জ্যেষ্ঠ সমাজৰ তেখেতসকলৰ পৰা আমি আশীৰ্বাদ লৈছোঁ। সুদীৰ্ঘ দুবছৰৰ পিছত বৈশাগু উৎসৱ পালনেৰে অসমীয়া নৱবৰ্ষক আদৰণি জনালে বড়ো জনগোষ্ঠীয়ে। বড়ো জনগোষ্ঠীৰ চিফুং, খাম, চেৰজা আৰু জথাবাদ্যৰ তালে তালে নাচিলে ডেকা গাভৰু, অবাল বৃদ্ধ বনিতাই। মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মৰ উপৰিও বৈশাগু উৎসৱত অংশ ল'লে ৰাজ্যসভাৰ সাংসদ ৰণগৌৰা নাৰ্জাৰী, বিধায়ক জয়ন্ত বসুমতাৰীকে ধৰি বহু বিশিষ্ট ব্যক্তিয়ে। কোকৰাঝাৰৰ পৰা কনক চন্দ্ৰ বড়োৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।